বদৰুদ্দিন আজমল আৰু এইডি সম্পৰ্কে এটা ব্ৰেকিং নিউজ লৈ আহিছো। প্ৰথমে পদত্যাগ কৰে আজমলে, তাৰ পিছত পুনৰ একেটা পদতে অধিষ্ঠিত হৈছে বদৰুদ্দিন আজমল। মৌলানা বদৰুদ্দিন আজমল এক প্ৰকাৰ পদত্যাগৰ নাটক কৰে দলীয় সভাত। এইডিএফৰ কেন্দ্ৰীয় কাৰ্যালয়ত অনুষ্ঠিত হৈছিল এখন পৰ্যালোচনা বৈঠক, আৰু সেইখন বৈঠকতে সভাপতি পদৰ পৰা পদত্যাগৰ নাটক কৰিছিল বদৰুদ্দিন আজমলে। দলৰ বিপৰ্যয় আৰু নিজৰ বয়সক লৈ পদত্যাগ ঘোষণা কৰে বদৰুদ্দিন আজমলে। এখন বৈঠকতে এইডিএফ সভাপতি পদৰ পৰা পদত্যাগ কৰে বদৰুদ্দিন আজমলে। লগে লগে নেতা কৰ্মীসকলৰ মাজত হাহাকাৰ লাগে, আৰু ইয়াৰ লগে লগে কেন্দ্ৰীয় কমিটিখনো ভংগ কৰা হয়। কিন্তু নেতা কৰ্মী হেঁচাত পুনৰ সভাপতি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিলে আজমলে, আৰু আগন্তুক 7 দিনৰ ভিতৰত নতুনকৈ গঠন কৰা হ'ব কেন্দ্ৰীয় কমিটি। ধুবুৰীত ৰেকৰ্ড সংখ্যক ভোটত পৰাজিত হৈছিল আজমল, তাৰ পাছতে দলৰ ভিতৰে বাহিৰে ব্যাপক সমালোচিত হৈছিল আজমলৰ নেতৃত্বক লৈ। চ' তেখেতে বয়সৰ কথা কৈ আৰু তেখেতৰ কিছুমান দোষ তেখেতেও নিজেও স্বীকাৰ কৰিছে, হয় মোৰো কিছুমান ভুল হৈছে, দলীয়ভাৱে কিছুমান সিদ্ধান্ত ভুল হৈছে, আৰু তেখেতে হাৰ্দিক কথা কৈ তেখেতে কৈছে যে আমি আৰু এই দলত পদত নাথাকোঁ, আপোনালোকে নতুন মুখৰ সন্ধান আনক, নতুনকৈ আপোনালোকে নিউ ফেচ, নিউ চেহেৰা আনক, নতুন প্ৰজন্মৰ মানুহৰ হাতত দায়িত্ব দিয়ক আৰু এই দল আৰু শক্তিশালী কৰক, এই কথা কৈ তেখেতে পদত্যাগ কৰিছে। কিন্তু এইটো শব্দ শুনাৰ লগে লগে গোটেই হলত এটা হুলস্থুল পৰিৱেশৰ সৃষ্টি হ'ল, কোনেও এইটো মানি নলয়, কিছুমানে উদ্ধ কৰিবলৈ, কিছুমানে মানি নলওঁ, এইটো আমি কোনোপধ্যেই মানি নলওঁ। লাষ্টত আমি চেণ্ট্ৰেল কমিটিৰ মানুহবিলাকে এইটো মাজত সোমাই অলপ স্তম্ভিত কৰি তেখেতসকলৰ এইটো কেনেকৈ চল্ভ কৰিব পৰা যায়, যিহেতু তেখেতে সভাপতি, সভাপতি নমিনেশ্যন মানে তেখেতৰ ৰিজিগনেশ্যন বেলেগক দিব নালাগে, তেখেতে ঘোষণা কৰিলে হৈ গ'ল, বেলেগে কোনোবাই একচেপ্ট কৰিব নালাগে যে বেলেগে তেখেতৰ হ মানে নমিনেশ্যনটো একচেপ্ট কৰিছে, তেখেতৰ ঘোষণাটোৱেই তেখেতৰ হৈ যায়। আৰু যেতিয়া তেখেতৰ ৰিজিগনেশ্যন হৈ গ'ল, তেতিয়া আমি আকৌ দলীয় কৰ্মীবিলাকে গোটেই হাউজে তেখেতক বাধ্য কৰালে যে আপুনি আকৌ সভাপতি হ'ব লাগিব। যদিও তেখেতে অমান্তি হৈছিল, কিন্তু কৰ্মীসকলৰ গোটেই জেনেৰেল কাউন্সিলৰ যিটো প্ৰেছাৰ, সেই প্ৰেছাৰটোৱে তেখেতক মজবুৰি কৰিলে যে আপুনি আকৌ এই পদত ভাল থাকিব লাগিব, নহ'লে আমি কোনো ইয়াৰ পৰা নোলাওঁ, আমি বিভিন্ন ধৰণৰ বিভিন্ন কোনোবাই কিছুমান আত্মজাতি, কোনোবাই কৈছে নোলাওঁ, আমি বিভিন্ন ধৰণৰ বিভিন্ন কথা হৈছে। পৰৱৰ্তী সময়ত আমি তেখেতক এইটো সন্মান কৰাবলৈ সক্ষম হৈছোঁ, তেখেতে আকৌ সভাপতি হ'ব। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।